নমস্কাৰ বন্ধুসকল আৰু আপোনালোকে চাই আছে ঋতুমণ্ডেৰ ক্ৰিয়েচন আজি মই ক'বলৈছোঁ ইউটিউবে এহেজাৰ ভিউত কিমান টকা দিয়ে আৰু লগতে মনিটাইজেচন হোৱাৰ পাছত কি কি ভুল কৰিব নালাগিব যিটো ভুলৰ ভুলৰ দ্বাৰা মনিটাইজেচন ডিচেবল হ'ব পাৰে নহ'লে আপোনাৰ যিটো এডছেঞ্জ একাউণ্ট আছে এডচেঞ্জ একাউণ্ট আপোনাৰ ডিজেবল লগতে ছাছপেণ্ড হৈ যাব পাৰে চ' চাই থাকক ভিডিঅ'টো শেষলৈকে প্ৰথম কথা হ'ল ইউটিউবে এহেজাৰ ভিউত এটকাও নিদিয়ে অৰ্থাৎ যিমানে ভিউ নহওক কিয় এটকাও নিদিব পাৰে যদি আপোনালোকৰ মনিটাইজেশ্যন হোৱা নাই মনিটাইজেশ্যন যিটো আপোনালোকে আপোনাৰ আণ্ডাৰভিউ হ'ব লাগিব যিটো আপুনি ক্ৰিটেৰিয়া হয় সেইটো পাৰ পাৰ কৰিব লাগিব ইউটিউবৰ অৰ্থাৎ ওৱান কে ছাবস্ক্ৰাইবাৰ লগতে দুই লাখ হাজাৰ দুই লাখ চল্লিছ হাজাৰ অৰ্থাৎ ফ'ৰ থাউজেণ্ড আৱাৰ্ছ ৱাট টাইম এবছৰৰ ভিতৰত আপোনালোকে কমপ্লিট কৰিব লাগিব তাৰপিছত আপোনাৰ চেনেলটো মনিটাইজেচন হ'ব তাৰপাছত আপোনালোকৰ ভিডিঅ'বোৰত এডছ আহিব এড আহিব এড অহাৰ লগে লগে আপোনালোকে সেই এডৰ দ্বাৰাহে পইচা পাব চ' এডৰ পইচা অৰ্থাৎ কি হ'ল আপোনালোকৰ যদি এক হেজাৰ ভিউ হৈছে অৰ্থাৎ এক হেজাৰ ভিউত আপোনালোকৰ এডবোৰ কিমান বাৰ চলিছে অৰ্থাৎ কিমান বাৰ এডত আপোনালোকে যিবোৰ আপোনাৰ ভিউৱাৰ্ছ আছে ভিউৱাৰ্চে ক্লিক কৰিছে তেতিয়া সেই অনুযায়ী টকা পাব আৰু এডবোৰ আপোনালোকৰ ক'ৰ ক'ৰ চলিছে চ' যদি আপোনালোকৰ ইণ্ডিয়ান এড চলিছে তেতিয়াহ'লে আপোনালোকৰ কম পইচা পাব যদি আমেৰিকান ইউজ চলিছে তো আমেৰিকাৰ এডবোৰৰ অলপমান ভেলু বেছি হয় চ' আমেৰিকান এড চলি মানে অলপমান বেছিকৈ পোৱা যায় যদিহে আপোনাৰ ইণ্ডিয়ান এড চলিছে তেতিয়াহ'লে অলপমান কমকৈ পাব চ' তাৰপাছত কি হ'ব আপোনালোকৰ এক হেজাৰ বিহুত যে এক হেজাৰটা আপোনালোকৰ এড চলিব সেইটো কথা নাই বেছিও চলিব পাৰে কিন্তু কমো চলিব পাৰে চ' কমকৈ চলিলে আপুনি কমকৈ পাব লগতে তাৰপিছত সেই এডৰ এড অনুযায়ী পাব চ' অৰ্থাৎ ইনডাইৰেক্টলি ক'বলৈ গ'লে কি হ'ব যেতিয়া ভিউ আহিব তেতিয়াহেতো এড আহিব সেইবাবে কোৱা হ'ব ইনডাইৰেক্টলি এড বিহুৰ পৰা পোৱা যায় পোৱা যায় দৰে হ'ব চ' তাৰপাছত কি হ'ব আপোনালোকে মনিটাইজেশ্যন অন হ'লেই যে টকা পাব সেইটো কোনো কথা নহয় মানে কি হ'ল মনিটাইজেচন হোৱাৰ পাছতো বহুতখিনি প্ৰচেছ থাকে তাৰপিছতে মানুহে ভাবিব পাৰে যে মনিটাইজেশ্যন হ'ল চেনেলটোৰ ইমান ভিউজ আছে লগতে ইমান ছাবস্ক্ৰাইবাৰ আছে মনিটাইজেচন হ'ল যেতিয়া টকা পাবই লগে লগে বেংকত সোমাই যাব তেনে কোনো কথা নহয় মনিটাইজেচন হোৱাৰ পাছত আপোনালোকে দহ ডলাৰ হ'ব লাগিব দহ ডলাৰ হোৱাৰ পিছত পিন ভেৰিফিকেশ্যন মই সেইটো উঠাই আগতেও কৈছোঁ দহ ডলাৰ হোৱাৰ পিছত আপোনালোকে পিন এটা ভেৰিফিকেশ্যন এড্ৰেছ ভেৰিফিকেশ্যন এড্ৰেছটো ভেৰিফিকেশ্যন কৰিব লাগিব তাৰপিছত বেংকৰ সৈতে লিংক কৰিব লাগিব দহ ডলাৰ হোৱাৰ পাছত লগতে হাণ্ড্ৰেড ডলাৰ হোৱাৰ পিছত হাণ্ড্ৰেড ডলাৰ যেতিয়া পাৰ হ'ব তেতিয়া আপুনি বেংকলৈ ট্ৰাঞ্চফাৰ কৰিব পাৰিব অৰ্থাৎ বেংকৰ লগত ট্ৰাঞ্চফাৰ কৰাৰ পাছত আপোনালোকে টকা পাব টকা পোৱাৰ পাছত আপোনালোকে যিখিনি ডলাৰ

এছ এন্স একাউণ্ট ডিজেবল হৈ যাব পাৰে লগতে আপোনালোকৰ মনিটাইজেশ্যন ডিজেবল হ'ব পাৰে এচ এন্স একাউণ্ট ছাছপেণ্ড হ'ব পাৰে চ' কিছুমান ভুল নকৰিব যিটো ভুল হৈছে আপোনালোকে নিজৰ ভিডিঅ' কেতিয়াও নিজে নাচাব অৰ্থাৎ নিজে ক্লিক কৰি কৰি নাচাব ভিডিঅ' দিয়াৰ পিছত আপোনালোকে ও আই টি ষ্টুডিঅ' অৰ্থাৎ ইউটিউব ষ্টুডিঅ'ত আপোনালোকে ভিডিঅ'বোৰ যদি কমেণ্টবোৰ ৰিপ্লাই কৰিব বিচাৰে তাত কৰিব পাৰে আৰু যদি ভিডিঅ'বোৰ আপোনালোকে ভিউবোৰ ভিউবোৰ চাব বিচাৰে তেন্তে তাত গৈ চাওক ইউ আই টি ষ্টুডিঅ' আপোনালোকে ইউটিউবত গৈ পিনি কেতিয়াও ভিডিঅ'টো নাচাবগৈ আপনি নিজের ভিডিও নাচাব নিজে আপলোড করার পিছত কারণ যেটা হেটে গম পাব যে ইউটিউবে ইউটিউবে গম পাব আপনাদের নাভাব যে ইউটিউবে গম নাপাব আর করব মোবাইলতে আপনি একটা ইউটিউব হের আপনি দুটা দুটা একাউন্ট বা তিনটা একাউন্ট ভৰাই পেয়ে আপনাদের ভুল নক মানে মোৰ পাঁচটা জিমেইল আছে সো পাঁচটারপা চাই পেন ভিউটো বহাই দিম লাইকটো বহাই দিম তেনে ভুল নকৰিব কারণ ইউটিউব বা গুগুল এনেকুৱা এটা বস্তুটো যে আপোনালোকে গমেই নাপাব যে কি কয় আপোনালোকৰ আই পি এড্ৰেছ লগতে সকলো আপোনালোকৰ যেতিয়া আপোনালোকে একাউণ্ট বনায় লগে লগে তাৰ পায়গৈ আৰু আপোনালোকে কোনটো মোবাইলত লগ ইন কৰি থৈছে কোনটো লোকেশ্যনত লগ ইন কৰি থৈছে সকলো গম পাই যাব আপোনালোকে সেইটো ভুল নকৰিব যে আপোনালোকে মোবাইলত দহটামান জি মেইল ভৰাই পিনে আপোনালোকে ভিউটো বঢ়াব লাইকটো বঢ়াব কমেণ্ট বঢ়াব কোনো এটা সেইটো নকৰিব চ' আপোনালোকে যদি সেইটো ভুল কৰিব বিচাৰিছে তেন্তে আপোনালোকৰ ডিমনিটাইজেচন কেতিয়াও অন নহ'ব লগতে আপোনালোকৰ যিটো এডছে একাউণ্ট হয় ডিজেবল হৈ যোৱাৰ চান্স আছে সেইবাবে কৈছোঁ আপোনালোকে যদি মনিটাইজেশ্যন অন কৰিব বিচাৰিছে যদি হৈ গ'ল আপোনালোকৰ তেন্তে সেইবোৰ কথা মন দিয়ক যদি নাই হোৱা তেন্তে তেনে ভুল নকৰিব লগতে আপোনালোকে এইটো কথা ক'লোঁৱে যে মই আপোনালোকে নিজৰ ভিডিঅ' নিজে ক্লিক নাচাবগৈ আৰু বাৰে বাৰে কাৰোবাক চাবলৈ ফ'ৰ্চ নকৰিব যদি চাইছে চাওক নাচাইছেনে যদি নাচাওক তাৰপিছত আপোনালোকে যে নিজৰ মানে কি ট্ৰেফিক ইনভেলিড ট্ৰেফিক নকৰিব আপোনালোকে নিজৰ মোবাইলতে দহটা মানে একাউণ্ট খুলি পিনে আপোনালোকে ভিডিঅ'বোৰ চাই নাথাকিব বাৰে বাৰে কাৰণ আপোনালোকৰ যদি এটা মোবাইলত যদি দুটা তিনিটা চাৰিটা পাঁচটা দহটালৈকে যদি আপুনি যিমানেই একাউণ্ট নথক কিয় জি মেইল নথক কিয় কিন্তু ইউটিউব মানে গুগুল আৰু ইউটিউবে আপোনালোকক সেইখিনি ডিটেইলছ গম পাবই আৰু সিমানখিনি মানে কেপাচিটি আছে গুগুলৰ যে আপোনালোকে কোনটো এড্ৰেছৰ পৰা চলাই আছে কোনটো মোবাইলৰ পৰা চলাই আছে কোনখিনিৰ পৰা চলাই আছে আপুনি আৰু সকলোলৈকে গম পাই যায় আপোনালোকে জানে কিমান কি কৰিব পাৰে গুগুলে বা কি কিমানখিনি আগবঢ়া চ' সেইটো ভুল নকৰিব নহ'লে আপোনালোকৰ মনিটাইজেচন ডিজেবল হৈ যাব পাৰে লগতে আপোনাৰ যিটো এটছ এণ্ড একাউণ্ট ডিজএবল হৈ যাব পাৰে চ' ইমান কষ্টৰ কৰাৰ পিছত যদি মন মনিটাইজেশ্যন ডিজেবল হৈ যায় লগতে এডছ এণ্ড একাউণ্ট ছাছপেণ্ড হৈ যায় কিমান দুখৰ কথা হ'ব সেইটো আপোনালোকে গম পাইছেই লগতে আপোনালোকৰ কি হ'ব প্ৰথমতে আপোনালোকৰ যদি আপোনালোকে বাৰে বাৰে ভিডিঅ'বোৰ নিজৰ ভিডিঅ'বোৰ চাই লগে লগে আপোনালোকক কমাই আনি দিয়ে লগে লগে আপোনাক ডিচেবল কৰি নিদিয়ে কিন্তু আপোনালোকৰ যিটো ডলাৰ হয় সেইটো কমি যাব লাহে লাহে কমি যাব ডলাৰটো আপোনালোক ইনকমটো মানে আৰ্নিংছটো কমি যাব লাহে লাহে কমাই গৈ থাকিব তাৰপিছত চি টি আৰ যিটো হয় পেজৰ চি টি আৰ যিটো হয় সেইটো কমি গেনে একেবাৰে আপোনালোকৰ মনিটাইজেচন ডিজএবল কৰি দিব পাৰে আৰু আপোনালোকৰ একচেঞ্জ একাউণ্ট যেতিয়া ছাছপেণ্ড কৰি দিব আপোনালোকৰ তেতিয়াও ৰক্ষা নাই বাকী ষ্ট্ৰাইকবোৰ যদি দিলে মানে বেলেগ কথাই ষ্ট্ৰাইক হ'লে মানে চেনেলত যদি ষ্ট্ৰাইক কৰে তেন্তে আঁতৰাব পাৰে কিন্তু এথ এণ্ড চেকাউণ্ট ডিচাছপেন হ'লে আপোনালোকৰ কিমান দুখৰ বিষয় হ'ব ভালদৰে ভাবি লওক যদি ইউটিউব চলাই আছে তেন্তে মন দিয়ক কথাষাৰ নহ'লে বহুত আপোনালোকৰ চেনেলৰ বহুত বেয়া পৰিস্থিতি হ'ব পাৰে যিটো আপোনালোকে ময়ো বিচৰা নাই কাৰো হওক তেনে হওক মোৰ চেনেলটো জানে নহওক বা কাৰোবাৰ চেনেলটোতো নহওক আৰু ভুলবোৰ নকৰিব বুলি আশা ৰাখিলোঁ লগতে সকলোৰে চেনেলবোৰ মনিটাইজেশ্যন হ'ব মোৰ হৈ গ'ল আকৌ পুনৰবাৰ জনাইছোঁ সকলোৰে হৈ যাওক আৰু যাৰ যাৰ বেছি মানে ৱেষ্ট টাইম আছে লগতে ছাবস্ক্ৰাইবাৰ আছে ছাবস্ক্ৰাইবাৰটো মেইনটেইন নকৰ বাট দুটা যদি বেছি বেছিকৈ আছে তেন্তে আপোনালোকৰ সোনকালে হ'ব মোৰতো হৈ গ'ল পাঁচদিনমান হৈ গ'ল মনিটাইজেশ্যন হোৱা চ' মনিটাইজেশ্যন হোৱাৰ পাছত কি কি কৰিব লাগে লগতে আৰু দুটামান কথা ক'লোঁ লগতে এনে ভিডিঅ'বোৰ পাবলৈ আপোনালোকে চাই থাকক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক লাইক কৰি দিয়ক কমেণ্ট কৰি দিয়ক আৰু যদি কিবা থাকে নিশ্চয় কমেণ্ট কৰিব আপোনালোকে নিশ্চয় আশা কৰোঁ ছ' এইকেইটা কথা মনত ৰাখিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ চাই থাকক ৰিজীৱনীয় ক্ৰিয়েচন ধন্যবাদ